কবিতাৰ শিৰোনাম কটন বিশ্ববিদ্যালয়ৰ নীলা চৰাইজনী। কথা আৰু আবৃত্তি শ্যামল বৰা। কটন বিশ্ববিদ্যালয়ৰ নীলা চৰাইজনী। পাটকাৰী সিপাৰৰ এমুঠি কোমল জোনাকানি সিঁচি দিলা মোৰ হৃদয়ৰ আলফুল সেউজীয়াত। তেজবোৰ গোট মাৰি বৰফ হৈ পৰিছিল হঠাতে। তুমি কৈছিলা তৰা ফুল ভাল পাওঁ বুলি। ময়ো উজাই গৈছিলোঁ দিহিঙৰ পাৰে পাৰে দিচাঙৰ ঘাটে ঘাটে অৰুণাচলৰ এটি পূৰ্ণিমা নিশা। তুমি কৈছিলা বতাহ ভাল পাওঁ বুলি। মন কাহি বন্ধা জাক মেলি দিছিলোঁ সুনীল দিগন্ত বিদাৰী বতাহৰ সুতে সুতে। তুমি যেন পুৱাৰ ৰাঙলী সূৰ্যৰ উজ্জ্বল প্ৰখৰতা, নতুবা শাৰদীয় জোনৰ স্নিগ্ধ কোমলতা, মোৰ মনৰ উৰুঙা পজাৰ ভাল পোৱাৰ সুৰুঙা। বৰষম থুৰি বোলোৱা উঠত গুজি ললা মোৰ ওঠৰ পৰিধি জোখা হাবিয়াস একান্ত নিৰ্জনতাত। কেণ্টিনৰ সন্মুখত নবহিবা তুমি। তোমালৈ লাগি চাওঁতে মিছ হৈ যাব পাৰে মোৰ মেজৰৰ ক্লাছ। মোৰ জিঅ'গ্ৰাফী ডিপাৰ্টমেণ্টৰ আটাইতকৈ মৰম লগা ছোৱালীজনী। পাউলো কোৱেলহৰ উপন্যাসৰ দৰে মই আজি তোমাৰ প্ৰেমৰ এলকেমিষ্ট। কেতিয়াবা মন যায় নেহেৰু পাৰ্কৰ সন্মুখত বহি উদণ্ড যুৱকৰ দৰে চিঞৰি চিঞৰি তোমাক মনৰ কথাবোৰ ক'বলৈ। আৰু কেতিয়াবা MCBৰ নটিছ বৰ্ডত তোমাৰ ধুনীয়া চকুজুৰি নক্সা আঁকিবলৈ। জোনাকৰ বৰষুণত নিতিথিবা তুমি। দেহৰ ভাজে ভাজে ফাগুনৰ পলাশ ফুলিব। বিয়লি লুইতৰ পাৰলৈ নাযাবা। লুইতখন উজাই আহি তোমাৰ উঠন বুকুৱেদি বৈ যাব। কাঞ্চনজংঘাৰ শিখৰত প্ৰশান্ত মহাসাগৰৰ বুৰঞ্জী লিপিবদ্ধ হৈ যাব। BKBৰ ছেকেণ্ড ফ্ল'ৰত তোমাৰ অপেক্ষাৰত পাৰ হয় মোৰ কলিজাৰ কেঁচা হুমনিয়া। কফি হাউচৰ টেবুলত তোমাৰ দুচকুত দুচকুৰ মোৰ হিচাপ নিকাচ। জুবিনদাৰ গানবোৰ আজিকালিচোন প্ৰায়েই বাজি উঠে মোৰ মনৰ কোঠালিত। তুমি চোৱা যেতিয়া দুচকু তুলি। এদিন ওলাবা অৰুণাচল প্ৰদেশৰ পাপুং পাৰে জিলালৈ যাম, নতুবা কামেঙৰ পাৰে পাৰে বনফুল চাম।